হেল্ল' হা গুড মৰ্ণিং এভৰি ওৱান ত' আপকামিং যিমানখিনি একজামিনেশ্যন আহি আছে পুলিচৰ হওক বা গ্ৰেট ফ'ৰ গ্ৰেট থ্ৰী এই গোটেইখিনিৰ কাৰণে যি ৰিটাৰ্ণ প্ৰিপেৰেশ্যন কৰি আছা তাৰ কাৰণে এখন বুক মই নিজে পাৰ্চনেলি ষ্টাডি কৰোঁ সেই বুকখন মই দেখুৱাই আছোঁ আছাম ইনচাইড এইখন বুক কিনি ল'ব পাৰা এই বুকখন তুমি ফ্লিপকাৰ্টতো পাবা আৰু ওচৰৰ বুক ষ্টল যদি আছে বুক ষ্টলতো পাই যাবা এভেইলেবল হয় ইয়াৰ লগতে মানে কি কি আছে মই দেখুৱাই আছোঁ হা আৰু ইয়াতে এভ্ৰিথিং দিয়া হৈছে ত' বহুতখিনি হেল্পফুল হ'ব এ পি এছ চিৰ কাৰণেও ইয়াতে হেল্পফুল হ'ব এ পি এছ চিৰ কাৰণে এ ডি আৰ ই কাৰণে আছাম টেট আছাম পুলিচ এভ্ৰিথিঙৰ কাৰণে এটা হেল্পফুল হ'ব তো মই বুকখনৰ কি কি কণ্টেণ্টবিলাক আছে দেখুৱাই দিছোঁ যিকেইজনে একেবাৰে কিনিব নোৱাৰে তো ইয়াৰ পৰা মানে মই কুৱেশ্যন পেপাৰ নিচিনা মানে প্ৰিপেৰেশ্যন কৰি পিনে শ্বেয়াৰ কৰি দিম তো সেই কুৱেশ্যন পেপাৰখিনি এটেম্প কৰি বা কুৱেশ্যন পেপাৰ যদি এটেম্প কৰোঁতে যিকেইটা পাৰিলে পাৰিলে নোৱাকেইটা কাৰেক্ট এনচাৰটো তাতে ওলাই যাব তেনেকৈ প্ৰিপেৰেশ্যন কৰিব পৰা মানে এই গোটেই বুকখন কভাৰ কৰি পিনি এইকেইদিনৰ ভিতৰতে মানে মই কুৱেশ্যন পেপাৰ বনাই দিম ডাইৰেক্ট মই বুকখনো দি দিব নোৱাৰোঁ বিকজ যিজনে পাব্লিছ কৰিছে তেওঁ কিবা এটা অৰ্থনীতিৰ ফালৰ পৰা কিবা এটা হেল্প হ'ব বুলি তেওঁ অলৰেডি বুকখন পাব্লিছ কৰিছে তো মোক গোটেইখন মই দি দিব নোৱাৰোঁ কিন্তু ইয়াৰ পৰা যদি মই কিবা এক্সাম পাতোঁ এক্সাম যদি মই ইয়াৰ পৰা পাতোঁ তেতিয়াহ'লে হেল্পফুল হ'ব ষ্টুডেণ্টৰ কাৰণে তো যিকেইজনে কিনিব পাৰে কিনিলেও ফিজিকেলি লাগিলে অনলাইনতে হওক ফ্লিপকাৰ্টত আৰু যিকেইজনে একেবাৰে কিনিব নোৱাৰে তেতিয়া ইয়াৰ পৰা যিখিনি মই একজাম পাতিম সেই এক্সামখিনিৰ পৰা তেওঁলোক হেল্পফুল হ'ব ঠিক আছে বাকী এটা টেলিগ্ৰাম গ্ৰুপ আছে তাতে জইন কৰি ল'ব টেলিগ্ৰাম গ্ৰুপৰ মই লিংকটো ইয়াতে শ্বেয়াৰ কৰি দিম ভিডিঅ' ডেপ্ৰিপশ্যনত তাতে গৈ পিনি এক্সামখিনি এটেম কৰিব পাৰিব ঠিক আছে আৰু যদি আৰু এক্সাম যেতিয়া এটা কমপ্লিট হৈ যাব মোৰ প্ৰচেছটো তেতিয়া মই এক্সামটো মানে দিব পৰা হৈ যাবহে এটেম্ড কৰিব পৰা হৈ যাব তেতিয়াও মই এটা ভিডিঅ' সৰুকৈ বনাই দহ পোন্ধৰ ছেকেণ্ডৰ ভিতৰত বনাই পিনি তাতে মানে ডেছক্ৰিপশ্যনত দি দিম এতিয়া মই বুকখনৰ কণ্টেণ্টবিলাক দেখুৱাইছোঁ হা হিষ্ট্ৰীৰ কুৱেশ্যন আছে ইয়াতে এনচিয়েণ্ট হিষ্ট্ৰি মেডিকেল হিষ্ট্ৰি এণ্ড মডাৰ্ণ হিষ্ট্ৰি গোটেইখিনিয়ে আছে প্ৰাচীন ইতিহাস আছে মধ্যযুগীয় ইতিহাসো আছে আধুনিক ইতিহাসো আছে গোটেইখিনি আছে তাৰ ভূগোলৰ বিষয়ে গোটেইখিনি আছে তাৰপিছতে পলিটিক ইকনমি আৰ্ট এণ্ড কালচাৰ লিটাৰেচাৰ এণ্ড ফিল্ম স্পৰ্টছ অসম আৰু ইয়াৰ জনসাধাৰণ আৰু এই কুৱেশ্যনখিনি দিয়াৰ পাছতো আৰু এক্সট্ৰাকৈ এখন কাৰেণ্ট এফেয়াৰ্ছ দিছে যিটো আমাৰ বৰ্তমানৰ কাৰণে যিকোনো এক্সামৰ কাৰণে বহুত প্ৰয়োজন হয় বিকজ আমি কাৰেণ্ট এফেয়াৰ্চ জানিব লাগে বৰ্তমান ক'ত কি হৈ আছে ফৰ এক্সাম্পল হু ৱাজ কনফাৰ্ড উইথ দ্য জয়মতী এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি থ্ৰী বাই দ্য ডিব্ৰুগড় লেডিজ ক্লাব ত' এই কুৱেশ্যনবিলাক এভৰিথিং পাই যাব এক মানে যোৱা বছৰৰ পৰা এতিয়ালৈকে যোৱা বছৰৰ পৰা এতিয়ালৈকে যিখিনি মানে কাৰেণ্ট এফেয়াৰ্চ চলিছে সেইখিনিতো এতিয়া এক্সামত আহিব ন কাৰণ কাৰেণ্ট এফেয়াৰ্চটো এক দুবছৰৰ ভিতৰৰ কুৱেশ্যনখিনি সোধে ইয়াতে দুহেজাৰ তেইছ চনৰ পৰা চৌবিছ চনলৈকে গোটেইখিনি কুৱেশ্যন আছে ভালকৈ এইখন ইয়াৰ লগতে ইনক্লুডেড হা ইনক্লুডেড হয় মই মই কিনোতে মানে এইখন লগতে পাইছিলোঁ ত' আই থিংক মষ্ট প্ৰবেবলি এইটো পাব ট্ৰাই কৰিব কিনি ল'বলৈ ফ্লিপকাৰ্টত মই চাইছিলোঁ এতিয়া মই কিনোতে ফ'ৰ হাণ্ড্ৰেড ফিফটি না কিমান দি পিনি কিনিছিলোঁ কিন্তু এতিয়া মই ফ্লিপকাৰ্টত চাইছিলোঁ থ্ৰী ছেভেণ্টি ফাইভত পাই যাব সেইটো প্ৰাইচটো কিমান লিখা আছে ফ'ৰ ছেভেণ্টি ফাইভ লিখা আছে কিন্তু ইমান নলয় থ্ৰী হাণ্ড্ৰেড ছেভেন্টি ফাইভমান ফ্লিপকাৰ্টত দিয়া আছে ফ্লিপকাৰ্টৰ লিংকটো মই যদি পাৰোঁ শ্বেয়াৰ কৰি দিম ইয়াতে কিনি ল'ব পাৰিব